শান্তি আলোচনার ক্ষেত্রত কোনো কারণতে বিধি পথালি নিদিয়ে মুখ্যমন্ত্রী তরুণ গগৈ। কেন্দ্রীয় সরকার আর আলফার মাজত আলোচনা আগবাড়িলে কেন্দ্রীয় সরকারে বিচরা ধরনেই আর শান্তিপূর্ণভাবে সমস্যা সমাধান করবলে মুখ্যমন্ত্রী সকল ধরনের সহায় করব। আলফাৰ পৰা আনুষ্ঠানিকভাৱে চিঠি বিচৰা নিবিচৰাটো সম্পূৰ্ণ কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰশীল বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। আনহাতে আলোচনা আগবাঢ়িলে কাৰাবন্দী আলফা নেতাক মুক্তি দিয়াৰ ইংগিত দি মুখ্যমন্ত্ৰীয়ে কয় যে চৰকাৰে আলোচনা আগবঢ়াই নিয়াৰ ক্ষেত্ৰত প্ৰয়োজনীয় সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব। Anything which is necessary for resuming talk will go for that. Ki hobo ki nobo depend upon once they decided to start that talk. তেজপুৰত কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ নৱম সমাৱৰ্তন সমাৰোহত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে এই মন্তব্য কৰে। মুখ্যমন্ত্ৰীৰ মতে কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰেই সম্পূৰ্ণ কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰশীল বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। কেমেৰা পাৰ্চন অমৰজিতৰ সৈতে মনোজ বৰা, নিউজ লাইভ, তেজপুৰ।